আলি আয়ে লিগাং মিচিংসকলৰ এক কৃষিৰ উৎসৱ। আলি মানে হৈছে আলু, আয়ে মানে বীজ অথবা গুটি, লিগাং মানে ৰোপণ কৰা। আৰু এই আলি আৰু আয়ে একেলগে মাটিত ৰোপণ কৰাৰ এই কৃষি উৎসৱকে আলি আই লিগাং হিচাপে জনা যায়। আৰু ফাগুন মাহৰ প্ৰথম বুধবাৰটো বছৰেকৰ খেতি হিচাপে এই উৎসৱটো উদযাপন কৰি অহা হৈছে। আৰু আহক আজি আলি আই লিগাঙৰ কেইটামান মুহূৰ্ত উপভোগ কৰোঁ। আৰু লিগাঙৰ আগদিনাখন গাঁওখনৰ মংগলৰ বাবে কৰা হয় ডাঙৰীয়া সকাম। আৰু হাঁহ তোলা ভকতৰ সেৱা লৈ আগদিনাখন ৰাতিয়ে পুৰাং আপিন সকলোবোৰ ৰেডি কৰি ৰখা হয়, কাৰণ পিছদিনাখন ৰাতিপুৱা ৰিচুৱেল কৰিয়ে পুৰাং আপিন খোৱা হয়। আৰু এই পুৰাং আপিনটো বনোৱা হয় তৰা পাতত, যিটোক তালুং আকাম বুলি কোৱা হয় মিচিঙত। আৰু গাঁৱৰ সকলোৱে, গাভৰু, বোৱাৰী সকলোৱে মিলি এই পুৰাং আপিনটো আগদিনাখন ৰাতিয়ে বইল কৰি ৰাখে। এই পূপজাৰপৰ কাৰণে, উকে অন্তুকি থাকিবৰ কাৰণে প্ৰত্যেক বছৰে ডাঙৰীয়া সকাম পতা হয়। এইটো হ'ল অমজুয়া ডাঙৰীয়া। এই ডাঙৰীয়াত চাকি অলিতা, দুটাকৈ তুৰিয়া তামোল, গুৰু দক্ষিণা আৰু বৈকুণ্ঠৰ ৰসৰ বন্ধাৰে সৈতে ৰঙা মতা কুকুৰা এটা মাৰি অমজুয়াকৈ এই ডাঙৰীয়া সকামটো পতা হয়। এই ডাঙৰীয়া সকামটো পাতিলে সমাজত অপায় অমংগল নহয়, এইটো আদিম বিশ্বাস আছে। আৰু এইমতে আমি এই ডাঙৰীয়াটো প্ৰতি বছৰে পাতিও আছোঁ। এই আমাৰ গাঁওখন হাউচাউল গাঁওখন এনেকৈ সুকীয়া। আৰু নানীহঁতে এইফালে সকলোৱে মিলি পুৰাং বনোৱা আৰু ডাঙৰীয়া সকামৰ চব্জি বনোৱাত বিজি আছে। আৰু ডাঙৰীয়া সকামত বনোৱা হয় ৰঙা মতা মুৰ্গীৰে ৰঙা চব্জি, যিহেতু ৰঙালাও এইবোৰ বনোৱা হয় আৰু নগিন আপঙেৰে ব্যৱহাৰ কৰা হয়। ৰাতিয়ে সিজাই ৰখা পুৰাংখিনি নিয়মৰ বাবে পাৰাপত উঠাই ৰখা হৈছে আৰু এইখিনি নচা নঙ যিহেতু নিয়মত লাগিব সেইবাবে গৰম কৰি ৰখা হৈছে। আৰু গাঁৱৰ দুজন মুখ্য মানুহক লিংগত দাগ কৰিব দিয়া হয়, মানে ৰোপণ কৰিবলৈ দিয়া হ'ব, সেইবাবে তেওঁলোকক এখন মিবুগালুক আৰু এখন গেৰৰে সন্মানিত কৰা হয়। মুৰং অকুম মানে সামাজিক নামঘৰ। আৰু এই মুৰং অকুমত থকা মাৰামৰ চাৰিওফালে সকলোৱে নাচি বাগি ফূৰ্তি কৰি আলি আই লিগাঙৰ নিয়মসমূহ ষ্টাৰ্ট কৰে। আৰু যিহেতু আলি আই লিগাং কৃষিৰ উৎসৱ, সেইবাবে খেতি কৰিবলৈ যোৱা হয়। আৰু খেতি কৰিবলৈ লৈ যোৱা হয় হাতত এখন কোৰ আৰু দোনটোত থাকে ধান, পুৰাং আপিন, আপং, শুকান মাছ। মুঠতে পথাৰত খেতি কৰিবলৈ আমাক কি বস্তুৰ দৰকাৰ হয় সেই সকলোবোৰ হাতত লৈ যোৱা হয়। নিয়ম কৰা হয় সেই তাত জেউৰাৰে এনেদৰে ভেটি দিয়া হয় আৰু তাতে পীৰৰ গাড়ী দিয়া হয় আৰু সেই পীৰৰ ফাঁকে ফাঁকে লগাই দিয়া হয় কপাহ, যোনখিনি ৰিচুৱেল হয়। মাটি কাটি কোৰ মাৰি এতিয়া লিগত দাগ কৰা হয়। আৰু লিগতাৰ বাবে কোৱা হৈছিলে আলি মানে আলু, সেইবাবে আদা এটুকুৰা মাটিৰ তলত ৰোৱা হয়, যিহেতু আদা মাটিৰ তলতে কৰা হয়। আৰু আই মানে বীজ, সেইবাবে ধানৰ গুটি মানে ধান সিঁচা হয়। আৰু এয়া আলি ৰুই ধান সিঁচি কৰা পৰ্বকে কোৱা হয় লিগত দাগ কৰা মানে ৰোপণ কৰা। লিগত দাগ কৰি হোৱাৰ পিছত সকলোৱে লিগতৰ চাৰিওফালে ঘূৰি গুমৰাগ চমান দাগ কৰে আৰু অকণমান আনন্দ ফূৰ্তি কৰে। তাৰপিছত মূৰৰ কোমলৈ আকৌ উঠি যোৱা হয়।
খাম নাই দেন গরম পড়িব যিমানবোৰ নিয়ম আছে তাৰপিছত সকলোৱে সমজুৱাকে বহি লৈ এতিয়া খাব লৈছো পুৰঙাপিন আৰু গছানাঙ যিটো আমাৰ ৰিচুৱেল হয় ৰিচুৱেল মতে পুৰঙাপিন আৰু গছানাঙ খোৱা হয় আৰু আজি ক্ৰাউড বহুত মানে আমাৰ আহু চাউলৰ যিখিনি আছে সেই সকলোৱে মিলি পিনে কৰিছে ফালে কেনেকুৱা মজা পুৰঙাপিন শুকান মাছ ভাল লাগিছে আৰু এইফালে প্ৰেমধৰ মিলি পলিটিচিয়ান আপকামিং পলিটিচিয়ান মিচিং ৰেগাম আপুনি কলৰ পৰা আলি আই লিগাং আচিনাইগাম চেগুলি দিওঁ চেগুলিৰ পৰা মিচিং ৰেগাম আই খান খান পৰা তোৰা দুটো সদকে শ্বিলং গলো লখিমপুৰ চক আও চাউল দৌ দিছে আই খান খান পৰা শ্বিলং গলো আলি আই লিগত কাৰ্যসূচী মিলা দিওঁ সদকে চেকাই পে আপুনি যদি লিগাং দখল গেলি ৰাং বোলো আও চাউল দৌ লুং চে ৰংগমঞ্চ চবৰ গিলাং কাম আপুনি কলৰ পৰা এতিয়া যাওঁ হওক চেণ্ট্ৰেল আলি আই লিগাঙত য'ত নেকি লখিমপুৰ ডিষ্ট্ৰিক্টৰ সকলোৱে মিলি পতা হয় এই আলি আই লিগাংটো অকণমান ডাঙৰকৈ পতা হয় অথনিৰটো আমাৰ আহু চাউল অঞ্চলৰহে পতা হৈছিলে লিগাঙৰ নিয়মসমূহ সকলোতে একেই হয় আৰু এতিয়া কৰি আছে আমনি পিটগত মানে ধানখিনি সিঁচি আছে আৰু সকলোৱে মিলি এই আমনি পিটগতটো কৰা হয় ময়ো অকণমান আমনি পিটগত কৰি দিলোঁ আৰু এই আমনি পিটগতত গোটেই বছৰটোৰ খেতি বাতি যেন ভালে থাকে তাৰে প্ৰাৰ্থনা কৰি মিলি এই আমনি পিটগতটো কৰা হয় আৰু মুখ নালাগিবৰ বাবে কণী ভাঙি পিনে মুখ ভঙা হয় পাঁচদিন পিছত অকল লিলেন খোৱা হয়গে আৰু এইফালে ঢোলৰ শব্দ হৈ আছে তো সেই লিলেনটোৰ কাৰণে গোটেই ৰাইজে একেলগে মিলি মিলি খোৱা হয় তাৰ কাৰণে সেই
কি যুজা করে হেখিনি অকমান দেখুৱাই দিও আজি লিলেন দিনাখন পৰাপং সাকি মেলি চৌকাৰ তিনিটা চুকত ঢলা হয় আৰু সেই পৰাপংটো ফাৰ্ষ্টত চাকা হ'ব লাগিব ছেকেণ্ডত চাকা নহয় আৰু সেই পৰাপঙেৰে কুৰ দা সেইবোৰ ধোৱা হয় যিটো নেকি আমি লিগাঙত ব্যৱহাৰ কৰিছিলোঁ আৰু এইটো গাহৰি নেষ্টটো ভকতৰ কাৰণে হয় এইবোৰ ৰিচুৱেল হয় মানুহটো যিমান ডাঙৰ মোৰ ঢোলটো ইমানেই ডাঙৰ আজি লিগাঙৰ দিনত এই ঢোলটোকে মই বজাই মেলি মিচিং ৰাইজলৈ উপভাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছো যিহেতু আজি লিগাং ধৰ আমাৰ লিলেন আউচল দৌলুঙৰ গতিকে সমগ্ৰ অসমবাসী আউচলবাসীক এই লিগাঙৰ শুভেচ্ছা জনাইছো লিলেনৰ শুভেচ্ছা জনাইছো যিহেতু মই নিজে মানুহজন অলপ সৰুটো গতিকে সৰু দোলেদি আজি মই শুভেচ্ছা জনাইছো ইমান সৰু মানে ইমান ধুনীয়া লিলেনত সকলোৱে খোৱা বোৱা কৰি আনন্দ কৰি ফূৰ্তি কৰি বিহু উৰুৱাই দিয়া হয় আৰু আজিৰ ভিডিঅ'টো যদি কিবা ভুল ভ্ৰান্তি হয় তেনেহ'লে ক্ষমা কৰি দিব চ' এয়াই আছিল লিগাঙৰ এটা সৰু ভিডিঅ' আপোনালোকৰ আগত অকণমানকৈ থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো কেনেকুৱা হৈছে নাজানো ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু সকলোলৈ হেপী আলি আই লিগাং যিহেতু ভিডিঅ'টো মই আলি আই লিগাং গুচি গ'ল ফাগুনৰ গোটেই মাহটোৱে লিগাং বুলিয়ে ধৰা হয় সকলোলৈ হেপী আলি আই লিগাং মিচিং লিগাং ৰৈ বাই বাই